নমস্কাৰ, আজিৰ শীৰ্ষ টেকনিকেল নিউজ আপডেট ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজিৰ লেটেষ্ট টেকনিকেল নিউজৰ প্ৰথমটো নিউজ হৈছে মুকলি হ'ল ভাৰতত ভিভো X50 আৰু ভিভো X50 Pro। ইয়াৰে ভিভো X50 স্মাৰ্টফোনটো 34,990 টকা আৰু ভিভো X50 Pro স্মাৰ্টফোনটো 30,990 টকা দাম নিৰ্ধাৰণ কৰা হৈছে। গতিকে আপুনি যদি এই স্মাৰ্টফোনটো ক্ৰয় কৰিব বিচাৰে তেন্তে আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে আৰু আপুনি তাৰ পৰাই ক্ৰয় কৰিব পাৰিব। আনহাতে আজিৰ লেটেষ্ট টেক নিউজৰ দ্বিতীয়টো নিউজ হৈছে নেটফ্লিক্সত হ'ব মনোৰঞ্জনৰ ডাবল ধামাকা। কিছুদিনৰ পাছতেই এই প্লেটফৰ্মত ৰিলিজ কৰিব লকডাউনৰ বাবে চিনেমাঘৰত ৰিলিজ কৰিব নোৱাৰা বহুতো চিনেমা আৰু লগতে বহুতো ৱেব ছিৰিজো। দৈনিক শীৰ্ষ টেক নিউজৰ তৃতীয়টো নিউজ আপডেট হৈছে মুকলি হ'ল জমি 4 ফুল HD ভিডিঅ' ষ্ট্ৰিমিং ছাপৰ্ট 7G কো MI TV ষ্টেক আৰু কোম্পানীয়ে ইয়াৰ দাম নিৰ্ধাৰণ কৰিছে 3,400 টকা। গতিকে আপুনি যদি এই প্ৰডাক্টটো ক্ৰয় কৰিব বিচাৰে তেন্তে আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে আৰু তাৰ পৰাই আপুনি ক্ৰয় কৰিব পাৰিব। আনহাতে আজিৰ চতুৰ্থটো টেক নিউজ হৈছে ছেমছং গেলেক্সি M31S স্মাৰ্টফোনটো মুকলি হ'ব এই মাহত আৰু বিক্ৰী আৰম্ভ হ'ব আগষ্ট মাহৰ পৰা। গতিকে এই স্মাৰ্টফোনসমূহৰ লেটেষ্ট আপডেট পাই থাকিবলৈ আপুনি আমাৰ চেনেলটো চাই থাকিব। আনহাতে আজি টেক নিউজৰ পঞ্চমটো নিউজ আপডেট হৈছে জমি কোম্পানীয়ে মুকলি কৰিলে জমি MI ট্ৰু ৱায়াৰলেছ ইয়াৰফোনছ টু বেচিক আৰু ইয়াৰ ভাৰতীয় বজাৰৰ দাম হৈছে 3,400 টকা। আনহাতে আজিৰ টেক নিউজৰ ষষ্ঠটো নিউজ আপডেট হৈছে কিছুদিন পাছৰ পৰা বিক্ৰী হ'ব MI Notebook 14 আৰু MI Notebook 14 Horizon Edition আৰু ইয়াৰে MI Notebook 14ৰ দাম 41,999 টকা আৰু MI Notebook 14 Horizon Editionৰ দাম 44,999 টকা নিৰ্ধাৰণ কৰা হৈছে। আনহাতে আজিৰ টেক নিউজৰ সপ্তমটো নিউজ হৈছে ভাৰতত বুধবাৰে এনুৱেল ৰিলায়েন্স LGM 2020 মুকলি হ'ল মিক্সড ৰিয়েলিটি হেডছেট জিঅ' গ্লাছ। এই হেডছেটটোৰ দ্বাৰা 3D হেলগ্ৰাফিক এনভাইৰেশ্যন মিটিং হষ্ট কৰিব পাৰিব, ভিডিঅ' কলিং কৰিব পাৰিব আৰু মুভি চাব পাৰিব। আনহাতে টেক নিউজৰ অষ্টমটো নিউজ আপডেট হৈছে মুকলি হ'ল Realme 6ৰ নতুন ভেৰিয়েণ্টচ। এই নতুন ভেৰিয়েণ্টটো হ'ব 6GB ৰেম আৰু 64GB ৰম আৰু এই ভেৰিয়েণ্টৰ স্মাৰ্টফোনটোৰ নিৰ্ধাৰিত কৰা মূল্যটো হৈছে 15,999 টকা। আনহাতে আজিৰ টেক নিউজৰ নৱমটো নিউজ আপডেট হৈছে ভাৰতত মুকলি হ'ব ইনফিনিক্সৰ নতুন স্মাৰ্টফোন। এই কোম্পানীৰ নতুনকৈ মুকলি কৰিব লগা এই ইনফিনিক্স স্মাৰ্ট 4+ স্মাৰ্টফোনটো ভাৰতত মুকলি কৰা হ'ব 21 জুলাইত। আজিৰ টেক নিউজৰ 10 নম্বৰ স্থানত থকা নিউজ আপডেটটো হৈছে নিউ গিয়াৰ ফালৰ পৰা মুকলি হ'ব গেমিং স্মাৰ্টফোন নিউ গিয়াৰ ৰেড মেজিক 5S আৰু এই স্মাৰ্টফোনটো থাকিব স্নেপড্ৰেগন 865+ প্ৰচেছৰ। আজিৰ 11 নম্বৰ স্থানত থকা নিউজ আপডেটটো হৈছে ভিভোই মুকলি কৰিলে ভিভো TWS নিউ ইয়াৰবাডছ আৰু ইয়াৰ দাম আৰম্ভ কৰা হৈছে 2,999 টকাৰ পৰা। টেক নিউজৰ আজিৰ 12 নম্বৰ নিউজৰ আপডেটটো হৈছে ৰিয়েলমিয়ে লৈ আহিছে 125W ফাষ্ট চাৰ্জিং টেকনিক। এতিয়াৰ পৰা মাত্ৰ 13 মিনিটতে সম্পূৰ্ণ হ'ব বেটাৰী চাৰ্জ। ইয়াৰ লগে লগে আজিৰ শীৰ্ষ টেক নিউজৰ আজিৰ অন্তিমটো নিউজ আপডেট হৈছে IQ U1 মুকলি কৰিলে 3টা ৰেয়াৰ কেমেৰা থকা আৰু স্নেপড্ৰেগনৰ 720G প্ৰচেছৰ যুক্ত নতুন স্মাৰ্টফোন আৰু ইয়াৰ দাম আৰম্ভ কৰা হৈছে 12,000 টকাৰ পৰা। গতিকে এইখিনি হৈছে আজিৰ দৈনিক টেক নিউজ আপডেট। টেকনিকেল জগতৰ সকলোবোৰ A to Z খবৰৰ আপডেট দিয়া একমাত্ৰ অসমীয়া ইউটিউব চেনেল টেক প্ৰতিদিন আসামত এনেদৰে টেকনিকেল ভিডিঅ' পাই থাকিবলৈ আপুনি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক, ফেচবুক পেজটো লাইক কৰক, লগতে ইনষ্টাগ্ৰাম ID টো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব।